আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো কিয়নো পাঁচখন ৰাজ্যৰ নিৰ্বাচনক লৈ এই মুহূৰ্তত এক্সিট পল প্ৰকাশ কৰা হৈছে আৰু প্ৰতিখন ৰাজ্যৰ এক্সিট পলৰ সংখ্যা আজি টাইম এটাত আমি দিবলৈ চেষ্টা কৰিম প্ৰথমতে এই মুহূৰ্তত পঞ্জাৱৰ এক্সিট পল আমি আপোনালোকৰ বাবে লৈ আহিছো আৰু পঞ্জাৱৰ যে এক্সিট পল দিয়া হৈছে সেই এক্সিট পল অনুসৰি আম আদমি পাৰ্টিৰ চৰকাৰ পঞ্জাৱত হোৱাৰ সম্ভাৱনা অধিক বুলি এই এক্সিট পলসমূহে দাবী কৰিছে আমি জনায় আছো ফার্স্ট অন টাইমে প্রথমটো এক্সিট পলৰ তথ্য লৈ আহিছো পঞ্জাৱক লৈ ইন্ডিয়া টুডে মাই এক্সিছৰ এক্সিট পল এই এক্সিট পলত কিমান সংখ্যা দিছে আমি জনাম পঞ্জাৱক লৈ এই এক্সিট পল ইন্ডিয়া টুডে মাই এক্সিছে এই মুহূৰ্তত প্ৰকাশ কৰিছে 10 তাৰিখে ফলাফল আহিব 10 তাৰিখে গম পোৱা যাব পঞ্জাৱৰ সৰ্বমুঠ আসন আছে 117 খন আসন পঞ্জাৱত আছে পঞ্জাৱ বিধানসভাত এইবাৰ চৰকাৰ কোনে গঠন কৰিব কংগ্ৰেছক 19ৰ পৰা 31 খন আসন দিয়া হৈছে অর্থাৎ কংগ্রেসের সংখ্যা ইন্ডিয়া টুডে মাই এক্সিছৰ মতে কমিছে কিন্তু আম আদমি পার্টি শুদ্ধ করবলে মানে অনুরোধ করছো আপ হব এএপি হব জিটিপি টিমক অনুরোধ করছো আম আদমি পার্টিক 76-90 খন আসন প্রদান করা হয়েছে আকালি দলক শিরোমণি আকালি দলক 7-11 খন আসন দিয়া হয়েছে বিজেপি প্লাসক 1-4 খন আসন পঞ্জাবত দিয়া হয়েছে এয়া পঞ্জাবৰ এক্সিট পল ইণ্ডিয়া টুডে মাই এক্সিছৰ এক্সিট পল আমি আপোনালোকক জনাই আছো আদাৰ্চক শূন্যৰ পৰা 2 আসন প্ৰদান কৰিছে ইণ্ডিয়া টুডে মাই এক্সিছে এই মুহূৰ্তত দাবী কৰিছে যে পঞ্জাবত আগন্তুক সময়ত আম আদমি পাৰ্টিৰ চৰকাৰ হ'ব কংগ্ৰেছৰ চৰকাৰৰ বিপৰীতে বৰ্তমান তাত কংগ্ৰেছৰ চৰকাৰ আছে কংগ্ৰেছ চৰকাৰক আঁতৰাই আম আদমি পাৰ্টিয়ে দিল্লীৰ পিছত পঞ্জাব দখল কৰিব বুলি এই মুহূৰ্তত এটা ডাঙৰ দাবী এই এক্সিট পলত কৰা হৈছে ভগৱান মান এই এক্সিট পলত যদি আমি বিশ্বাস কৰি লওঁ ভগৱত মান পঞ্জাবৰ নতুন মুখ্যমন্ত্ৰী হোৱাৰ সম্ভাৱনা আছে বৰ্তমান তাত কংগ্ৰেছৰ চৰকাৰ আছে কংগ্ৰেছ 19ৰ পৰা 31ৰ ভিতৰত সীমাবদ্ধ হ'ব বুলি ইণ্ডিয়া টুডে মাই এক্সিছৰ এক্সিট পলে দাবী কৰিছে আম আদমি পাৰ্টি 76ৰ পৰা 76-90 পৰা 90 খন আসন আম আদমি পাৰ্টিক দিছে অৰবিন্দ কেজৰিৱালে নিজেই এবাৰ কেম্পেইন কৰিছিলে শিৰোমণি আকালি দলক 7-11 খন আসন প্ৰদান কৰিছে ভগৱত মান পঞ্জাবৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে নেকি 10 তাৰিখে ইয়াৰ ফলাফল আমি লাভ কৰিম বিজেপিৰ অৱস্থা পঞ্জাৱত অতিকৈ শোচনীয় 1-4 আসন ভাৰতীয় জনতা পাৰ্টিক পঞ্জাৱতে এক্সিট পলে দিছে আনহাতে অন্যান্যক 0-2 আসন প্ৰদান কৰিছে এক্সিট পল সঁচা হয়নে নহয় তাৰ কথা আমি 10 তাৰিখে গম পাম এয়া আমি আপোনালোকক দেখুৱাই আছো ইণ্ডিয়া টুডে মাই এক্সিছৰ এক্সিট পল য'ত 117 আসনৰ বাবে এই তথ্য তেওঁলোকে জাৰি কৰিছে আৰু কংগ্ৰেছক 19-31 আসন প্ৰদান কৰিছে আম আদমি পাৰ্টিক 76-90 আসনেই এক্সিট পলে প্ৰদান কৰিছে আৰু এই এক্সিট পলক যদি বিশ্বাস কৰি লোৱা হয় দিল্লীৰ পিছত দ্বিতীয়খন ৰাজ্য হ'ব পঞ্জাৱ য'ত অৰবিন্দ কেজৰিৱালৰ আম আদমি পাৰ্টিৰ চৰকাৰ হ'ব আৰু ভগৱত মানক ইতিমধ্যে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে আম আদমি পাৰ্টিৰ তৰফৰ পৰা গতিকে ভগৱত মান হয়তো পঞ্জাৱৰ নতুন মুখ্যমন্ত্ৰী হ'ব পাৰে এক্সিট পল সঁচা হয় নে মিছা হয় সেয়া আমি গম পাম 10 তাৰিখৰ দিনা কিন্তু পঞ্জাৱত আম আদমি পাৰ্টিৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ আহিছে কংগ্ৰেছৰ বাবে এক্সিট পলত কিছু বেয়া খবৰ কিয়নো কংগ্ৰেছৰ চৰকাৰ পতন হ'ব বুলি দেখুৱাইছে এক্সিট পলে আৰু কৈছে ইণ্ডিয়া টুডে মাই এক্সিছ যে পঞ্জাৱত আম আদমি পাৰ্টিয়ে বৃহৎ জনমত লাভ কৰিব আৰু চৰকাৰ তেওঁলোকে গঠন কৰিব পঞ্জাৱক লৈ দ্বিতীয়টো এক্সিট পল এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো পঞ্জাৱক লৈ দ্বিতীয়টো এক্সিট পল এই মুহূৰ্তত ফাৰ্ষ্ট অন টাইমে পঞ্জাৱৰ নিৰ্বাচনক লৈ TV9 ভাৰতবৰ্ষৰ এক্সিট পল এই মুহূৰ্তত প্ৰকাশ পাইছে ইণ্ডিয়া টুডেৰ পিছত TV9 এই এক্সিট পলত কি কৈছে পঞ্জাৱক লৈ তাৰ তথ্য আপোনালোকৰ বাবে লৈ আহিছো TV9ৰ সংখ্যা এই মুহূৰ্তত আপোনালোকৰ স্ক্ৰীণত পঞ্জাৱত সৰ্বমুঠ আসন ইতিমধ্যে জনাই আছো আমি 117 আছে এই 117 আসনৰ কিমান সংখ্যক TV9ে কংগ্ৰেছক প্ৰদান কৰিছে আম আদমি পাৰ্টিক প্ৰদান কৰিছে শিৰোমণি আকালি দলক প্ৰদান কৰিছে বা বিজেপিক প্ৰদান কৰিছে কংগ্ৰেছক 24-29 TV9ৰ মতেও কংগ্ৰেছৰ বাবে বেয়া খবৰ TV9ে অৱশ্যে ইণ্ডিয়া টুডতকৈ অধিক আসন প্ৰদান কৰিছে কংগ্ৰেছক কিন্তু আম আদমি পাৰ্টিৰ চৰকাৰ হ'ব বুলি TV9 ভাৰতবৰ্ষেও নিজৰ এক্সিট পলত দাবী কৰিছে আম আদমি পাৰ্টিক 56-61 আসন TV9 ভাৰতবৰ্ষে পঞ্জাৱত প্ৰদান কৰিছে আপৰ বাবে ভাল খবৰ দিল্লীৰ পিছত পঞ্জাৱত চৰকাৰ হ'ব নেকি আকালি দলক 22-26 আসন শিৰোমণি আকালি দলক 22-26 আসন TV9 ভাৰতবৰ্ষৰ এক্সিট পলত প্ৰদান কৰা হৈছে 10 তাৰিখে ফলাফল আহিব 5খন ৰাজ্যৰ উত্তৰ প্ৰদেশত কি হ'ব তাক লৈ চৰ্চা চলি আছে বিজেপি প্লাছক 1-6 আসন প্ৰদান কৰিছে বিজেপিৰ অৱস্থা শোচনীয় বুলি এই এক্সিট পলেও পঞ্জাৱত দাবী কৰিছে অৰ্থাৎ TV9 ভাৰতবৰ্ষ আৰু ইণ্ডিয়া টুডে মাই এক্সিছ দুটা এক্সিট পলে দাবী কৰিছে যে পঞ্জাৱত আম আদমি পাৰ্টিৰেই চৰকাৰ হ'ব দিল্লীৰ পিছত পঞ্জাৱত
আপর দ্বিতীয়খন সরকার হবলে গৈ আছে নেকি আর যদি হেয়া হয় হেয়া ঐতিহাসিক হব আমি পুনর্বার সংখ্যা আপনার দেখাইছো পাঞ্জাবর টিভি নাইনের এক্সিট পোল টিভি নাইন ভারতবর্ষের যে এক্সিট পোল সেই এক্সিট পোলের অনুরূপ কথাই কৈছে সংখ্যার কিছু হাল সলনি হয়েছে কিন্তু আম আদমি পার্টির এই সরকার আহিব বলি তেওঁলোকে দাবি করেছে সর্বমুঠ 117খন আসনের যে মেজিক নাম্বার লাগে সেই মেজিক নাম্বার আম আদমি পার্টিয়ে পুয়া বলে টিভি নাইন ভারতবর্ষের এক্সিট পোলত এই মুহূর্তে দাবি করা হয়েছে কংগ্রেসক 24ৰ পৰা 29খন আসন দিছে বর্তমান চরণজিৎ সন্নি কংগ্রেসের তাত সরকার আছে সেই সরকার পুনর্বার নাহে বলে উল্লেখ করেছে এক্সিট পোলে তার বিপরীতে ভগবত মান অর্থাৎ আম আদমি পার্টি অরবিন্দ কেজরিওয়ালের আম আদমি পার্টিক 56ৰ পৰা 61খন আসন প্রদান করেছে আর ভগবত মান পঞ্জাবের পরবর্তী মুখ্যমন্ত্রী হব বলে এক্সিট পোলে প্রদান করেছে আকালি দলক 22ৰ পৰা 26খন আসন প্রদান করেছে শিরোমণি আকালি দলকও এই আসন প্রদান করেছে এক্সিট পোলে সমান্তরালভাবে এই এক্সিট পোলত যদি আপনি চায় ভারতীয় জনতা পার্টিক মাই ইন্ডিয়া টুডে মাই এক্সিসেও কৈছে যে পাঞ্জাবত বিজেপিয়ে ভাল ফলাফল নেদেখুৱায় একে ফলাফল টিভি নাইনেও কৈছে 1ৰ পৰা 6খন আসন প্রদান করেছে মাত্র কেইটামান মুহূর্তের পিছত আমি আপনার উত্তর প্রদেশের এক্সিট পোল লৈ আহিম উত্তর প্রদেশত কার সরকার হব যোগী আদিত্যনাথ নে অখিলেশ যাদব বিজেপি নে সমাজবাদী পার্টি তার তথ্য মাত্র কেইটামান মুহূর্তের পিছতে লৈ আহিম আর এই এক্সিট পোলে পাঞ্জাবত কিন্তু ভাল খবর আনিছে আম আদমি পার্টির বাবে।